নমস্কাৰ ফ্ৰেণ্ডসকল, আই জেড টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট হ'ব। ফ্ৰেণ্ডসকল, যদি আপোনালোকৰ হাতত পেন কাৰ্ড আৰু আধাৰ কাৰ্ড দুয়োখন আছে আৰু যদি আপোনালোকে এতিয়ালৈকে লিংক কৰা নাই পেন কাৰ্ড আৰু আধাৰ কাৰ্ড, তেনেহ'লে ফ্ৰেণ্ডসকল এতিয়াই আপোনালোকে লিংক কৰি লওক। কাৰণ ফ্ৰেণ্ডসকল, চৰকাৰৰ নিৰ্দেশ অনুসৰি দেশৰ প্ৰতিজন নাগৰিকেই আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ড লিংক কৰিব লাগিব। তো ফ্ৰেণ্ডসকল, আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ড লিংক আছেনে নাই সেইটো আপোনালোকে কেনেকৈ চেক কৰিব, বা আপোনালোকে কেতিয়াবা চাইছিল নেকি আপোনালোকৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ডখন লিংক আছেনে নাই ইনকাম টেক্স ডিপাৰ্টমেণ্টত? তো ফ্ৰেণ্ডসকল, মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ আপোনালোকৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডখন লিংক কৰিব পাৰে একদম সহজ আৰু চিম্পল হিচাপত। আৰু আপোনালোকে এইটো কৰিব পাৰে আপোনালোকে নিজৰ মোবাইলত, ময়ো মোবাইলত কৰি আপোনালোকক দেখুৱাই আছোঁ একদম চিম্পল হিচাপত আপোনালোকে কৰিব পাৰে। তো ফ্ৰেণ্ডসকল, আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব। আৰু ফ্ৰেণ্ডসকল, যদি আপোনালোকে এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তো বলক ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। অ'পেন কৰি ল'ব ব্ৰাউজাৰ। অ'পেন কৰাৰ পিছত ইয়াত ছাৰ্চ বাৰত আপোনালোকে এই লিংকটো আপোনালোকে ইয়াত পেষ্ট কৰি দিব। মই ডেছক্ৰিপশ্যনত যিটো লিংক দিম সেইটো আপোনালোকে ডাইৰেক্ট ক্লিক কৰি আপোনালোকে সোমাব পাৰে পেজত, বা আপোনালোকে এনেকৈ কপি কৰি আনি পেষ্ট কৰিব পাৰে। তাৰপিছত ছাৰ্চ কৰি দিব। তাৰপিছত ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিছে ই ফিলিং এনিৱেৰ এনি টাইম। অ'কে, যদি আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ড যদি লিংক আছেনে নাই আপোনালোকে ক'ত চেক কৰিব? ইয়াত আপোনালোকে ক্লিক হেয়াৰ টু ভিউ দ্য ষ্টেটাছ ইফ ইউ হেভ অলৰেডি ছাবমিটেড লিংক আধাৰ ৰিকুৱেষ্ট। ইয়াত আপোনালোকে ক্লিক হেয়াৰত ক্লিক কৰি দিব। যদি আপোনালোকৰ চাব বিচাৰিছে আপোনালোকে লিংক আছেনে নাই, তো আপোনালোকে ক্লিক হেয়াৰত ক্লিক কৰি দিব। ক্লিক হেয়াৰত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিছে পেন আধাৰ নাম্বাৰ। ইয়াত আপোনালোকে পেন নাম্বাৰটো ইয়াত মাৰি দিব। আপোনালোকৰ যোনটো পেন নাম্বাৰ আছে সেইটো আপোনালোকে ইয়াত মাৰি দিব। ইয়াত আপোনালোকে পেন নাম্বাৰটো মাৰি দিব। তাৰপিছত ইয়াত আপোনালোকে আধাৰ নাম্বাৰটো মাৰিব। মাৰাৰ পিছত ইয়াত আপোনালোকে দেখিছে ভিউ লিংক আধাৰ ষ্টেটাছ, এইটোত আপোনালোকে ক্লিক কৰি দিব। এইটো ক্লিক কৰাৰ পিছত ইয়াত লোডিং ল'ব। লোডিং লোৱাৰ পিছত ইয়াত আপোনালোকে দেখিছে লিংক আধাৰ ৰিকুৱেষ্ট ইজ নট ফাউণ্ড ফৰ দ্য গিভেন পেন এণ্ড আধাৰ নাম্বাৰ। এইটো আধাৰ কাৰ্ড আৰু পেন কাৰ্ডটো লিংক নহয় ইয়াত আপোনালোকে দেখুৱাইছে। আৰু যদি আপোনালোকৰ লিংক থাকে তেনেহ'লে ইয়াত শুদ্ধ চিন আহিব আৰু ইয়াত লিখা দেখুৱাব আপোনালোকৰ লিংক আছে বুলি। তো এইটো লিংক নহয় সেইকাৰণে ইয়াত এইটো দেখুৱাইছে লিংক আধাৰ ৰিকুৱেষ্ট ইজ নট ফাউণ্ড ফৰ দি গিভেন পেন এণ্ড আধাৰ নাম্বাৰ, এইটো লিংক নহয়। তো ফ্ৰেণ্ডছ, এতিয়া মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ লিংক কৰিব আপোনালোকৰ আধাৰৰ লগত পেন কাৰ্ডখন আপোনালোকে লিংক কৰিব। তো এতিয়া আপোনালোকে কি কৰিব লাগিব, ইয়াত হোমত যাব, হোমত ক্লিক কৰি দিব আপোনালোকে। হোমত ক্লিক কৰাৰ পিছত আপোনালোকৰ যদি ডেস্কটপ ছাইটটো অন নাথাকে আপোনালোকে ডেস্কটপ ছাইটটো অন কৰি ল'ব। ডেস্কটপ ছাইটটো অন কৰাৰ পিছত ইয়াত আপোনালোকে প্ৰথম পেজ যখন আছে সেইখন আপোনালোকে কাট কৰি দিব। তাৰপিছত ইয়াত আপোনালোকে ছাইটত আহিব, ইয়াত আপোনালোকে দেখিছে লিংক আধাৰ। ইয়াত বহুকেইটা অপশ্যন আছে, কুইক লিংকছ বহুকেইটা অপশ্যন আছে। ইয়াত আপোনালোকে লিংক আধাৰ দেখিছে, লিংক আধাৰত আপোনালোকে ক্লিক কৰিব। লিংক আধাৰত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে আকৌ পেন নাম্বাৰটো মাৰিব লাগিব। ইয়াত আপোনালোকে নেম এজ পাৰ আধাৰ, আপোনালোকৰ আধাৰত যেনেকুৱা আপোনালোকৰ নাম আছে তেনেকুৱা আপোনালোকে ইয়াত লিখি দিব, টাইপ কৰি দিব একদম কাৰেক্ট হিচাপত যেনেকুৱা আছে তেনেকৈ লিখিব আছে। তাৰপিছত ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিছে আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। কিছুমান আধাৰ কাৰ্ডত এনেকুৱা আছে জন্মৰ তাৰিখ নাথাকে, অনলি জন্মৰ চন লিখা থাকে। যদি আপোনালোকৰ জন্মৰ যদি অনলি চন লিখা আছে তেনেহ'লে আপোনালোকে ক্লিক কৰিব। যদি আপোনাৰ যদি জন্মৰ আপোনালোকৰ তাৰিখ আছে, সব আছে, ঠিক আছে, তেনেহ'লে আপোনালোকে আই এগ্ৰি টু ভেলিডেট মাই আধাৰ ডিটেইলছ উইথ ইউ আই ডি আই, এইটোত আপোনালোকে ক্লিক দিব। ক্লিক দিয়াৰ পিছত ইয়াত আপোনালোকে যিটো কেপচা কোড দেখে সেইটো আপোনালোকে লিখি ল'ব। তাৰপিছত ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে কি কৰিব, ৰিকুৱেষ্ট অ' টি পি দেখিছে, আপোনালোকে ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰি দিব। ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰাৰ পিছত ইয়াত ইণ্টাৰ মোবাইল নাম্বাৰ, আপোনালোকৰ
আধার কার্ডের যেটু মোবাইল নম্বর আছে, আধার কার্ড আপনাদের যেটা বনাইছিলে আধার কার্ডের যেটু আপনাদের মোবাইল নম্বর দিছিলে সেইটো আপনাদের ইয়াত দি দিব। আধার কার্ডের লগত যেটু রেজিস্টার মোবাইল নম্বর আছে সেইটো ইয়াত দিব লাগিব। তারপর আপনাদের লিঙ্ক আধার এইটো এইটো আপনাদের অপশন দেখিছে, এইটো আপনাদের ক্লিক করে দিব, লিঙ্ক আধার ক্লিক করে দিব। তারপর আপনাদের দেখিছে কন্টিনিউ, ইয়াত ওটিপি উইল বি সেন্ড টু দিস মোবাইল নম্বর, এইটো আপনাদের কন্টিনিউ ক্লিক করে দিব। কন্টিনিউ ক্লিক করার পিছত ইয়াত মোবাইল নম্বরটিতে একটা ওটিপি যাব, মোবাইল নম্বর ওটিপিটা আপনাদের বহুয়াই দিব। ইয়াত আপনাদের ওটিপিটা বহুয়াই আপনাদের ভ্যালিডিটি আপনাদের মারি দিব। তারপর ফ্রেন্ডস সকল ইয়াত কি লিখা আছে আপনাদের চাওক, ইয়োর রিকুয়েস্ট হ্যাভ বিন সেন্ড টু ইউআইডিআই ফর ভ্যালিডেশন অফ আধার, প্লিজ চেক দ্য স্ট্যাটাস লেটার বাই ক্লিকিং অন লিঙ্ক আধার হাইপার লিঙ্ক ইন দ্য হোম পেজ। আপনাদের রিকুয়েস্ট ইউআইডিআই সাবমিট হয়ে গেল, এটা আপনাদের কি করব লাগবে, আপনাদের দুই তিন দিন পিছত আপনাদের আকো চাব লাগিব হোম পেজত যাব, আপনাদের যত মই দেখাইছিল কেনেকে আপনাদের প্যান কার্ডের লগত আধার কার্ডখন লিঙ্ক আছে নে নাই আপনাদের যত চেক করব, প্রথমতে আপনাদের মই দেখাইছিল, তাত গই আপনাদের আকো আধা পেন নাম্বারটো মারিব, আধার নাম্বারটো মারিব, তাত আপনাদের স্ট্যাটাসটো দেখবলৈ পাব, আপনাদের দুই এজত স্ট্যাটাসটো চেক করে থাকিব। তো ফ্রেন্ডস সকল আশা করছো আপনাদের নিশ্চয় ভিডিওটি ভাল লাগিছে, যদি ভিডিওটি ভাল লাগিছে লাইক করিব, আর কিবা প্রবলেম হলে কমেন্ট করে জানাব পারে, আর যদি আপনাদের এতালকে আমার ইউটিউব চ্যানেলটো সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করে লব। নমস্কার, জয় অসম।